পৰিতোষ মণ্ডল, যাক আমি সকলোৱে ঘটি গৰম বুলি চিনি পাওঁ। ফেব্ৰুৱাৰী মাহত চকুলো টোকা এই পৰিতোষ মণ্ডলে কি ধৰণে জুনত হাঁহিবলৈ এটা সুযোগ পালে তাৰে ডিটেইলছ মই আজিয়ে ভিডিঅ'টোত দেখুৱাম। জানুৱাৰী মাহত পতিত হোৱা এটা আকস্মিক দুৰ্ঘটনাত তেখেতে নিজৰ জীৱিকা উপাৰ্জনৰ বাবে ব্যৱহাৰ কৰা এখন দুচকীয়া বাহন সম্পূৰ্ণভাৱে ধ্বংস হৈ গৈছিল। আৰু ঠিক সেই সময়ছোৱাতে তেজপুৰ ফুডিত এটা ভিডিঅ'ৰ মাধ্যমেৰে দাঙি ধৰা হৈছিল এটা ক্ৰাউড ফাণ্ডিং কেম্পেইন। ৱেল ভিউৱাৰ্ছ, মোৰ পিছফালে এতিয়া দেখিছে পৰিতোষ দা, আমাৰ ঘটি গৰম দা। আৰু যোৱা জানুৱাৰী মাহত তেখেতে এটা এক্সিডেণ্টৰ সন্মুখীন হৈছিলে। মই এটা ভিডিঅ' বনাই পেলাই দিছিলোঁ আমাৰ তেজপুৰ ফুডিত, আৰু তাৰ লগতে ফেব্ৰুৱাৰী মাহমানত মই এটা ভিডিঅ' বনাই দিছিলোঁ। আৰু তাৰ পিছৰ পৰা প্ৰায় 5 মাহ সময় তেখেতে চাইকেল চলাই চলাই লৈ পেলাই সমগ্ৰ তেজপুৰত খানা বিতৰণ কৰিছে, গান গাই গাই মানুহৰ মুখত হাঁহি আনি। আৰু ফাইনেলি 5 মাহমানৰ পিছত তেখেতে এখন দুচকীয়া বাহন ল'বলৈ সক্ষম হৈছে। আৰু অনলাইন কেম্পেইন এটা চলাইছিলোঁ, নিশ্চয় কৰি অনলাইন কেম্পেইনত আপোনালোকৰ ফালৰ পৰা বহুতে সহায় সহযোগিতা কৰিলে। তাৰ বৰঙণি যিটো পাইছিলোঁ পৰিতোষ দাৰ হাতত দিয়া হৈছে, জমা দিয়া হৈছে। আৰু কেইটামান বৰঙণি কোনোবাই কোনোবাই দি আছে, সেইকেইটাও পৰিতোষ দাৰ হাতত জমা দিম। আৰু নিশ্চয় কৰি সমগ্ৰ সকলোৰে তেজপুৰবাসীয়ে বহুতখিনি সহায় কৰিছে বুলি তেখেতে মোক ক'লে। আৰু সেই সম্পূৰ্ণ সকলোৰে সহায় সহযোগিতাৰ অন্তত ফাইনেলি পৰিতোষ দাই এই দুচকীয়া বাহনখন ল'বলৈ সক্ষম হ'ল। আৰু এতিয়া তেখেতক দেখিছে মুখত হাঁহি লৈ ধুনীয়াকৈ চানা বেচি আছে। পৰিতোষ দাই একদম খুচ নে আপুনি? বঢ়িয়া বঢ়িয়া, মই এনেকুৱাই যুঁজি যাব যাব লাগিব, কৰ্ম কৰি যাব লাগিব। কৰ্ম এইটো মোৰ কৰ্ম, মই যদি মোৰ কৰ্ম নকৰোঁ কোনে কৰিব? গতিকে নিশ্চয় কৰি বলক, এতিয়া পৰিতোষ দাৰ লগত এইখিনি কথা পাতিলোঁ আৰু এতিয়া চাওঁগৈ সম্পূৰ্ণ গাড়ীখন কি কেনেকুৱা ধৰণৰ। আৰু পৰিতোষ দাৰ লগত অকণমান কথা পাতিমগৈ, চাই থাকক ভিডিঅ'টো। গতিকে ভিউৱাৰ্ছ, এইখনেই হৈ গ'ল পৰিতোষ দাৰ নতুন দুচকীয়া বাহনখন। আৰু তেওঁ বৰ্তমান এখন বেটেৰী বাহন লৈছে এতিয়া, আৰু এখন কৌমাকীৰ হয় দেখিছে আপোনালোকে। আৰু ইয়াতে ধুনীয়াকৈ তেওঁলোকৰ সন্মুখত বাস্কেট আছে, আৰু তাৰ লগতে ইয়াতে চানাৰ সম্পূৰ্ণ চিষ্টেমখিনি কৰি লৈছে ইয়াত তেখেতে আগৰ দৰে। নাই গাড়ীৰ চাৱা নাই ৰে ভাই, মোৰ চাৱনা আছে, গাড়ীৰ চাৱন নাই, মোৰ চাৱন আছে। গতিকে ভিউৱাৰ্ছ বলক, এতিয়া আমি পৰিতোষৰ পৰা জানো যে ফাইনেলি তেখেতে এইখন বেটাৰী অপাৰেটেড দুচকীয়া বাহনখন কিনিলে, আৰু তাৰ আঁৰৰ সম্পূৰ্ণ কাহিনীটো। পৰিতোষ দা কেনেকুৱা, বিৰাট ফূৰ্তিত দেখিছোঁ মই মানুহটো আপোনাৰ? নাই এতিয়া মই বহুত আনন্দত আছোঁ, কাৰণ গাড়ীৰ চাৱন নাই, মোৰ চাৱন আছে কৈছে। এই গাড়ীয়ে যাতে মই চলাব পাৰোঁ ভালদৰে, মই আৰু যাতে ৰাইজক খুৱাব পাৰোঁ, যোনেই যেনেকৈ যি হওক সহায় কৰিছে, ৰাইজক সহায়তে মই জীয়াই আছোঁ। আৰু মই জীয়াই থাকিবলৈ মন, মই মানে হাৰ মানিবলৈ নিবিচাৰোঁ। আৰু ৰাইজে মোক খুব মৰম কৰে, ৰাইজক ৰাইজৰ সেৱাৰ কাৰণেই ওলাই আহিছোঁ মই। ফেব্ৰুৱাৰী মাহত আপোনাৰ এটা ভিডিঅ' দিছিলোঁ মই, আৰু ভিডিঅ'টো বহুত সংখ্যক মানুহে চাইছে, লাখ লাখ মানুহে চাইছে, আৰু তাৰ তেওঁলোকৰ পৰাও বহুত সহায় সহযোগিতা আগবঢ়াইছে। গতিকে সেই লোকসকলক আপুনি কি ক'ব যিসকলে আপোনাক সহায় সহযোগিতা কৰিছে? সৰ্বৰাইজৰ চিচৰণত মই শত শত কোটি প্ৰণাম কৰোঁ। টকা নহ'লেও নহয়, টকা প্ৰয়োজন, যোনেই যেনেকৈ দিছে মই নিজে পাইছোঁ। ইউকো বেংকৰ মেনেজাৰে এতিয়া নাই, লোকনাথ দিৱসৰ দিনা 3 জুনৰ তাৰিখে মোক গাড়ীটো মই যেনেকৈ হওক ইউকো বেংকৰ মেনেজাৰে মোক দিলে, মই যাতে এই ঋণ পৰিশোধ কৰিব পাৰোঁ। আৰু প্ৰণয়দা, আপুনিও এই ইউটিউবাৰ আৰু আগুৱাই যাওক, ক্ৰিকেট খেল এইটো আমাৰ চাব লাগিব। থেংক ইউ। গতিকে ভিউৱাৰ্ছ, যোৱাবাৰৰ ভিডিঅ'টো চাই আপোনালোকে যিসকলে সহায় সহযোগিতা কৰিলে পৰিতোষ দাক, মই আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ফাইনেলি পৰিতোষ দা, মোৰ নিজৰে ভাল লাগিছে যিটো পৰিস্থিতি লাষ্ট ভিডিঅ'টোত মানুহজনে ক'ব নাপায়, তেখেতে বিৰাটেই কান্দি কান্দিয়ে পেলাইছিল, চাইকেল চলাইতো মই ভাগৰি গৈছোঁ। গতিকে নিশ্চয় সহায় কৰিব। আৰু পৰিতোষ দা সঁচাকৈ ক'ব গ'লে তেজপুৰত এটা বহুত ধুনীয়া পৰিৱেশ তেখেতে গঢ়ি তোলে, তেখেতক দেখিলে এটলিষ্ট সকলোৱে দেখিলে, গান শুনিলে মুখত এটা হাঁহি আনে। গতিকে এনেকুৱা মানুহ আজিকালি পাবলৈ বহুত কম, সেইকাৰণে মই বাৰে প্ৰতি কৈছোঁ, আগতেও কৈছোঁ, ছাপোৰ্ট কৰিব নিশ্চয়। আগলৈও পৰিতোষ দাক এনেকৈ মৰম দি যাব, এনেকৈ তেখেতক দেখিলে নিশ্চয় মাত এষাৰ দিব, কিন্তু মাত এষাৰটো দিয়াটো ইম্পৰ্টেণ্ট কথা, আৰু মৰম দি যাব এনেকৈ। হাতত খন্তি ভজা চানা আৰু এটা ঘটিত অঙঠালৈ, অলপ জ্বলা অলপ টেঙা কিন্তু অলপ মিঠা ব্যক্তিত্ব লৈ, কণমানিসকলৰ খিকিনদালিৰ পৰা বয়োজ্যেষ্ঠসকলৰ হাঁহি ধেমালিলৈ, গৰম গৰম চানা খুওৱাৰ পৰা নিজৰ চুম্বকীয় ব্যক্তিত্বলৈ, এবাৰ হ'লেও এই পৰিতোষ মণ্ডল বা ঘটি গৰমে আপোনাৰ মুখত হাঁহি আনিবলৈ সক্ষম হৈছে। জয় অসম, জয় অসম, ধন্যবাদ, জয় অসম, ধন্যবাদ, জয় অসম।
থ্যাংক ইউ।